নমস্কাৰ, পুনৰবাৰ আমাৰ চেনেলটোলৈ স্বাগতম। আজি আমি অসমীয়া বোলছবি জগতৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰৰ বিষয়ে আলোচনা কৰিম। আহকচোন পলম নকৰি আজিৰ প্ৰশ্নকেইটালৈ আগবাঢ়ো। প্ৰথম প্ৰশ্ন, অসমৰ প্ৰথম অসমীয়া চলচ্চিত্ৰ নিৰ্মাতাগৰাকী কোন? উত্তৰ, জ্যোতিপ্ৰসাদ আগৰৱালা। পৰৱৰ্তী প্ৰশ্ন, ডক্টৰ ভূপেন হাজৰিকাই পৰিচালনা কৰা প্ৰথমখন অসমীয়া কথাছবিখনৰ নাম কি? উত্তৰ, এৰাৱতৰ সুৰ। প্ৰথম অসমীয়া চলচ্চিত্ৰখনৰ নাম কি? উত্তৰ, জয়মতী। জয়মতী 1935 চনত মুক্তি লাভ কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, কথাছবিৰ ৰূপ দিয়া প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি? উত্তৰ, মনোমতী। মনোমতী কথাছবিৰ ৰূপ দিয়া প্ৰথম অসমীয়া উপন্যাস। নেক্সট কুৱেশ্যন, প্ৰথম অসমীয়া সম্পূৰ্ণ ৰঙীন চিনেমাখনৰ নাম কি? উত্তৰ, ভাইটি। ভাইটি 1972 চনত মুক্তি লাভ কৰিছিল। প্ৰথম অসমীয়া আংশিক ৰঙীন কথাছবিখনৰ নাম কি? উত্তৰ, শকুন্তলা। শকুন্তলা 1961 চনত মুক্তি লাভ কৰিছিল আৰু পৰিচালনা কৰিছিল ডক্টৰ ভূপেন হাজৰিকাই। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া কথাছবি জয়মতীৰ মূল নায়িকাগৰাকী কোন আছিল? এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আইদেউ সন্দিকৈ। আইদেউ সন্দিকৈ প্ৰথম অসমীয়া কথাছবি জয়মতীৰ মূল নায়িকা আছিল। আহকচোন পাছৰ প্ৰশ্নটোলৈ আগবাঢ়ো। অসমত প্ৰথম অনাতাঁৰ কেন্দ্ৰ কিমান চনত স্থাপিত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1948 চনত প্ৰথম অসমত অনাতাঁৰ কেন্দ্ৰ স্থাপিত হৈছিল। পৰৱৰ্তী প্ৰশ্ন, স্বৰ্ণকমল বঁটাপ্ৰাপ্ত প্ৰথম অসমীয়া চলচ্চিত্ৰখনৰ নাম কি? উত্তৰ, হালধীয়া চৰাই বাওধান খায়। এই চলচ্চিত্ৰখনৰ পৰিচালক আছিল জাহ্নু বৰুৱা আৰু 1987 চনত এই চিনেমাখনে বা বোলছবিখনে মুক্তি লাভ কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, বোলছবি জগতৰ প্ৰথম অসমীয়া কেমেৰামেনগৰাকী কোন? এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব প্ৰতাপ বৰুৱা। পৰৱৰ্তী প্ৰশ্ন, অসমৰ প্ৰথম দূৰদৰ্শন কেন্দ্ৰ কিমান চনত স্থাপিত হৈছিল? উত্তৰ, 1985 চনত অসমত প্ৰথম দূৰদৰ্শন কেন্দ্ৰ স্থাপিত হৈছিল। পৰৱৰ্তী প্ৰশ্ন, দূৰদৰ্শন যোগে সম্প্ৰসাৰিত প্ৰথম অসমীয়া চলচ্চিত্ৰখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বৃষ্টি। বৃষ্টি 1974 চনত মুক্তি লাভ কৰিছিল আৰু পৰিচালক আছিল দেউতি বৰুৱা। আহকচোন আজি প্ৰশ্ন উত্তৰ শিতানৰ শেষৰ প্ৰশ্নটোলৈ আগবাঢ়ো। শেষৰ প্ৰশ্নটো হৈছে, চামেলি মেমচাব কথাছবিখনৰ সংগীত পৰিচালক কোন? অপশ্যন এ খগেন মহন্ত, অপশ্যন বি জয়ন্ত হাজৰিকা, অপশ্যন চি ভূপেন হাজৰিকা আৰু অপশ্যন ডি মহেন্দ্ৰ হাজৰিকা। বন্ধু বান্ধৱীসকল, শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাবচোন।